নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ অন্য এক নতুন ভিডিঅলৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি হৈছে 18 অক্টোবৰ আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো কোন কোন পূজা কমিটিয়ে পাব আৰ্থিক সাহাৰ্য হয় আপুনি একেবাৰে ঠিকেই শুনিছে দুৰ্গা পূজাৰ বাবে কমিটিটোৱে চৰকাৰী সাহাৰ্য আগবঢ়াইছে 10,000 ধনৰাশি এটা 10,000 টকা আগবঢ়াব চৰকাৰে ৰাজ্যিক কেবিনেটত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই 10,000 টকা লাভৰ বাবে নিয়মাৱলীসমূহ কি কি হ'ব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে 3 বছৰ বা ততোধিক পুৰণি হ'ব লাগিব দুৰ্গা পূজা কমিটি ইতিমধ্যে 6,953 পূজা কমিটি বিবেচনা কৰা হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত এটা মোবাইলৰ বাবে সংঘটিত হৈছে এটা চাঞ্চল্যকৰ এটা ভয়ংকৰ ঘটনা হয় এটা মোবাইলৰ বাবে দাৰে ঘপিয়াই হত্যা কৰাৰ এটা চেষ্টা নহয় দাৰে ঘপিয়াই হত্যা কৰাৰ এটা ঘটনা পোহৰলৈ আহিছে হয় আপুনি একেবাৰে ঠিকেই শুনিছে মোবাইল ফোনৰ বাবেই এটা লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা এতিয়া দেখিবলৈ পোৱা গৈছে ওদালগুৰিৰ পুনিয়াত চাঞ্চল্যকৰ ঘটনা এটা সংঘটিত হৈছে দিন দুপৰতে দাৰ খাপত প্ৰাণ গ'ল এজন লোকৰ নিহত ব্যক্তিগৰাকীৰ ইক্কা চাংমা নিহত ব্যক্তিগৰাকীৰ নাম আছিলে ইক্কা চাংমা পাৰ্টি চাংমাৰ বিৰুদ্ধে হত্যাকাণ্ডৰ সংঘটিত কৰাৰ এতিয়া গুৰুতৰ অভিযোগ উত্থাপন হৈছে বৰ্তমানো পলাতক অৱস্থাত আছে হত্যাকাণ্ডৰ লগত জড়িত পাৰ্টিউছ চাংমা এই ঘটনাস্থলীত বৰ্তমান উপস্থিত হৈছে ভকতপাৰা আৰক্ষী আৰক্ষীয়ে জব্দ কৰিছে হত্যাকাণ্ডত ব্যৱহৃত সেই দাখন আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা আধাৰ কাৰ্ডৰ দৰে এখন জৰুৰী নতুন কাৰ্ড আহি আছে যিখন ছাত্ৰ ছাত্ৰীসকলে ব্যৱহাৰ কৰিব লাগিব হয় আপুনি একেবাৰে ঠিকেই শুনিছে আধাৰৰ দৰে আপাৰ কাৰ্ড প্ৰদানৰ নিৰ্দেশ দিছে কেন্দ্ৰৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰদান কৰা হ'ব এইসমূহ আপাৰ কাৰ্ড ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনতেই বাধ্যতামূলক হ'ব এই আপাৰ কাৰ্ড ব্যৱহাৰ এক দেশ এক আইডি প্ৰস্তুতৰ লক্ষ্যৰে দিয়া হ'ব এই আপাৰ কাৰ্ডসমূহ দেশৰ চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়ৰ সকলো শিক্ষাৰ্থীকে দিয়া হ'ব এই আপাৰ কাৰ্ডসমূহ কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে গ্ৰহণ কৰিছে এই সিদ্ধান্ত আৰু এই সন্দৰ্ভত বিভিন্ন ৰাজ্যৰ বিদ্যালয়লৈ প্ৰেৰণ কৰোৱা হৈছে গাইডলাইনৰ অট'মেটেড পাৰ্মানেণ্ট একাডেমিক একাউণ্ট ৰেজিষ্ট্ৰাৰী নামে জনা যাব এই কাৰ্ডসমূহক শিক্ষাৰ্থীজনৰ সকলো শিক্ষাগত তথ্য অন্তৰ্ভুক্ত কৰা থাকিব এই কাৰ্ডখনত আধাৰ কাৰ্ডৰ দৰেই এতিয়া আপাৰ কাৰ্ড প্ৰদান কৰাৰ লক্ষ্য লৈছে কেন্দ্ৰই এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো যিটো সময়ত জব কাৰ্ড পাবলৈ টান সেই সময়তে আপুনি 500 দিয়ক আৰু লৈ যাওক জব কাৰ্ড হয় এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ এটা জানিবলগীয়া খবৰ ৰাজ্যত জব কাৰ্ডৰ ধনৰ নামত চলিছে দুৰ্নীতি এতিয়া ধন নিদিলে হিতাধিকাৰীয়ে নাপায় জব কাৰ্ড কাদং গাঁও পঞ্চায়তৰ গ্ৰাম ৰোজগাৰ সহায়িকাৰ বিৰুদ্ধে এতিয়া ধন দাবীৰ অভিযোগ উত্থাপন কৰিছে অভিযোগ সহায়িকা জাহানাৰা খাতুনৰ স্বামী জহিদুল ইছলামৰ বিৰুদ্ধে এই উত্থাপন কৰা হৈছে দাবী 500 নিদিলে জব কাৰ্ড বনাই নিদিয়াৰ অভিযোগ জাহানাৰা খাতুনৰ বিৰুদ্ধে শীঘ্ৰে জব কাৰ্ডৰ ধন দিবলৈ দাবী হিতাধিকাৰে জাহানাৰা খাতুনৰ দুৰ্নীতিত অতিষ্ঠ ৰাইজৰ শীঘ্ৰেই ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা প্ৰতিগৰাকী কইনাকেই দিব সোণ আৰু লগতে নগদ 1,00,000 টকা কেৱল ইমানেই নহয় ইয়াৰ লগতে বিনামূলীয়াকৈ ছাত্ৰ ছাত্ৰী আৰু অৰ্থাৎ শিক্ষাৰ্থীসকলক ইণ্টাৰনেটৰ প্ৰতিশ্ৰুতি দিয়া কংগ্ৰেছ চৰকাৰ যদি আহে তেন্তে এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া এটা গুৰুত্বপূৰ্ণ খবৰ বিবাহত বহিবলগীয়া যুৱতীসকলৰ বাবে এটা ভাল খবৰ দিছে কংগ্ৰেছে
এতিয়াৰে পৰা প্ৰতিগৰাকী কইনাকে কংগ্ৰেছে দিব সোণ। লগতে শিক্ষাৰ্থীসকলৰ বাবেও আছে এটা ভাল খবৰ কংগ্ৰেছে এই মুহূৰ্তত দিছে। প্ৰতিগৰাকী শিক্ষাৰ্থীক কংগ্ৰেছে দিব বিনামূলীয়া ইণ্টাৰনেটৰ সেৱা। তেলেংগানাত এই ঘোষণা কৰে কংগ্ৰেছৰ দলে। তেলেংগানাত বিধানসভা নিৰ্বাচনৰ দিন ঘোষণাৰ পাছতে এই প্ৰতিশ্ৰুতি কংগ্ৰেছৰ। বিধানসভা নিৰ্বাচনৰ ইস্তাহাৰত কংগ্ৰেছে বিবাহৰ সময়যোগ্য মহিলাক 10 গ্ৰাম সোণ দিব বুলি এনে প্ৰতিশ্ৰুতি দিছে। কেৱল ইমানেই নহয়, নগদ 1,00,000 টকা আৰু ছাত্ৰ ছাত্ৰীক সম্পূৰ্ণ বিনামূলীয়া ইণ্টাৰনেট সেৱাৰ প্ৰতিশ্ৰুতি দিছে কংগ্ৰেছ দলৰ। বিবাহত বহিবলগীয়া যুৱক যুৱতীসকলৰ বাবে এই মুহূৰ্তত জনালোঁ এই ভাল খবৰ। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰ পৰা বৃদ্ধি হৈ পৰিব PM কিষাণ আঁচনিৰ টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, বৃদ্ধি হ'ব PM কিষাণ আঁচনিৰ ধন। 6,000 টকাৰ পৰা 8,000 টকালৈ বৃদ্ধি হ'ব পাৰে এই PM কিষাণৰ আঁচনিৰ ধন। দেশৰ 5খন ৰাজ্যত অনুষ্ঠিত কৰা হ'ব নিৰ্বাচন। নিৰ্বাচনৰ পূৰ্বেই কেন্দ্ৰ চৰকাৰে ঘোষণা কৰাৰ সম্ভাৱনা আছে এই PM কিষাণৰ ধন বৃদ্ধিৰ কথা। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা মহিলাসকলে লাভ কৰিব মাহিলী 2,500 টকা। এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ, মহিলাসকলৰ বাবে আন এক নতুন ভাল খবৰ। মহিলাসকলে এইবাৰ মাহেকত লাভ কৰিব 2,500 টকা। বাইদেউ, খুৰীদেউ, মাহী, পেহী সকলোৱে লাভ কৰিব এই 2,500 টকা। মহিলাসকলৰ বাবে এইবাৰ নলক্ষ্মী আঁচনি, অৰুণোদয় আঁচনিৰ 1,200 টকাৰে ঘৰ নচলে মহিলাৰ। এই কথা অনুভৱ কৰি এইবাৰ নলক্ষ্মীৰ সিদ্ধান্ত। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এইবাৰ মঙলদৈত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ, এটা ভয়ংকৰ ঘটনা। কোঠাৰ ভিতৰতে মাতৃ পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছে এই মুহূৰ্তত। এই মুহূৰ্তৰ এটা চাঞ্চল্যকৰ খবৰ, কোঠাৰ ভিতৰতে মাতৃ পুত্ৰৰ মৃতদেহ উদ্ধাৰ। মঙলদৈৰ কৰিম চকত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। বন্ধ কোঠাৰ ভিতৰত মাতৃ আৰু পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছে। 75 বছৰীয়া মাতৃ দুৰ্গেশ্বৰী দেৱী আৰু 55 বছৰীয়া পুত্ৰ বিৰাজ শৰ্মাৰ মৃতদেহ এই মুহূৰ্তত উদ্ধাৰ কৰা হৈছে। বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ দল। সমগ্ৰ ঘটনাৰ ৰহস্যৰ আৱৰ্তত বৰ্তমান আছে। আমি পুনৰ এবাৰ জনাইছোঁ, কোঠাৰ ভিতৰত মাতৃ পুত্ৰৰ মৃতদেহ উদ্ধাৰ হৈছে। এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ। নিজ সমষ্টিতেই দিলে মুখ্যমন্ত্ৰীক হত্যাৰ ভাবুকি। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ, এটা ডাঙৰ খবৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হত্যাৰ ভাবুকি। মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টিত পোষ্টাৰিং কৰি হত্যাৰ ভাবুকি। কামৰূপৰ আগিয়াত্ৰুইত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। অঞ্চলটোৰ কেইবাটাও স্থানত কৰা হৈছে পোষ্টাৰিং। ভমছে নামৰ কোনো অজ্ঞাত সংগঠনে মুখ্যমন্ত্ৰীক অফৰাই দিয়াৰ ভাবুকি দিছে। মুখ্যমন্ত্ৰীক কিছু কামত বন্ধ কৰিবলৈ নিৰ্দেশ অজ্ঞাত সংগঠনটোৰ। কিন্তু কি কি কামৰ বিৰুদ্ধে ভাবুকি প্ৰদান কৰা হৈছে সেয়া উল্লেখ কৰা নাই সংগঠনটোৱে। পোষ্টাৰত আছে কেৱল 3জনকৈ ব্যক্তিৰ ফটো। ঘটনাস্থলীত উপস্থিত হৈছে দদৰা আৰক্ষী আৰু এই ঘটনা সন্দৰ্ভত বৰ্তমান